নমস্কাৰ, পুৱাৰ খবৰলৈ স্বাগতম জনাই ষ্টুডিঅত মই সাগৰিকা লৈ আহিছো ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ। ধাৰাষাৰ বৰষুণৰ মাজতে মহানগৰীৰ জ্যোতিনগৰত নিশা অঘটন, নলাত পৰি উটি গ'ল এটি শিশু। জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছে এই শোকাবহ ঘটনা। সন্ধানহীন হৈ আছে বৰ্তমানেও 8 বছৰীয়া অবিনাশ সৰকাৰ আৰু পিতৃৰ সৈতে স্কুটাৰেৰে গৈ আছিল শিশুটি। আৰু শিশুটিক উদ্ধাৰৰ বাবে ইতিমধ্যে SDRFৰ অভিযান অব্যাহত আৰু ঘটনাস্থলীত উপস্থিত হৈছে চান্দমাৰী আৰক্ষী। আৰু জানিব পৰা মতে উন্মুক্ত নলাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ তৰিছে ৰাইজে। এই মুহূৰ্তত জনাই আছো এটা খবৰ। ধাৰাষাৰ বৰষুণৰ মাজতে মহানগৰীৰ জ্যোতিনগৰত নিশা অঘটন, নলাত পৰি উটি গ'ল এটি শিশু। আৰু জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছে শোকাবহ ঘটনা। বৰ্তমানেও সন্ধানহীন হৈ আছে 8 বছৰীয়া অবিনাশ সৰকাৰ নামৰ শিশুটি। আৰু জানিব পৰা মতে পিতৃৰ সৈতে স্কুটাৰেৰে গৈ আছিল শিশুটি। আৰু ইতিমধ্যে শিশুটিক উদ্ধাৰৰ বাবে SDRFৰ অভিযান অব্যাহত আছে আৰু ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে চান্দমাৰী আৰক্ষীয়ে। বহু বিচাৰ খোচাৰ কৰিছে যদিও বৰ্তমানলৈকে কোনো ধৰণৰ সন্ধান উলিয়াব পৰা নাই শিশুটিৰ। আৰু উন্মুক্ত নলাৰ বাবে এনেধৰণৰ ঘটনা পূৰ্বেও সংঘটিত হোৱাৰ অভিযোগ তৰিছে ৰাইজে। প্ৰতি নিশা 3 বজাত কাৰাগাৰৰ পৰা দিল্লীলৈ নিয়া হ'ল অমৃতপাল সিঙক। 4 দিন মুকলি আকাশৰ তলত থাকিব অমৃতপাল। বায়ুসেনাৰ বিমানেৰে নিয়া হৈছে খালিস্তানী নেতাগৰাকীক। আজি সাংসদ হিচাপে শপত ল'ব খালিস্তানী নেতা অমৃতপাল সিঙে। আৰু পঞ্জাৱৰ খটুৰ চাহিব সমষ্টিৰ পৰা জয়ী হৈছিল অমৃতপাল সিং। 2023 চনৰ 23 এপ্ৰিলৰ পৰা ডিব্ৰুগড়ৰ কাৰাগাৰত বন্দী হৈ আছিল অমৃতপাল সিং। আৰু শপত গ্ৰহণৰ পিছত পুনৰ লৈ অনা হ'ব কাৰাগাৰলৈ। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। প্ৰতি নিশা 3 বজাত কাৰাগাৰৰ পৰা দিল্লীলৈ নিয়া হ'ল অমৃতপাল সিঙক। আৰু 4 দিন মুকলি আকাশৰ তলত থাকিব অমৃতপাল। বায়ুসেনাৰ বিমানেৰে নিয়া হৈছে খালিস্তানী নেতাগৰাকীক। আৰু আজি সাংসদ হিচাপে শপত ল'ব খালিস্তানী নেতা অমৃতপাল সিঙে। আৰু পঞ্জাৱৰ খটুৰ চাহিব সমষ্টিৰ পৰা জয়ী হৈছিল অমৃতপাল সিং। আৰু 2023 চনৰ 23 এপ্ৰিলৰ পৰা ডিব্ৰুগড়ৰ কাৰাগাৰত বন্দী হৈ আছিল অমৃতপাল সিং। আৰু শপত গ্ৰহণৰ পিছতেই পুনৰ লৈ অনা হ'ব কাৰাগাৰলৈ। জনাইছো পৰৱৰ্তী খবৰ। আজিৰে পৰা মুকলি হ'ল মাজুলীৰ কমলাবাৰী নিমাতী ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাত এই সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। বিগত 1 সপ্তাহ ধৰি বন্ধ হৈ আছিল ফেৰী সেৱা। আৰু অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰৰ বাবে বন্ধ কৰি দিছিল ফেৰী সেৱা। আৰু যাৰ বাবে বহু সমস্যাৰ সন্মুখীন হৈছিল যাত্ৰীসকল। এই মুহূৰ্তত জনাই আছো এটা খবৰ। আজিৰে পৰা মুকলি হ'ল মাজুলীৰ কমলাবাৰী নিমাতী ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাত এই সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। আৰু বিগত 1 সপ্তাহ ধৰি বন্ধ হৈ আছিল ফেৰী সেৱা। আৰু অস্বাভাৱিক হাৰত বৃদ্ধি পোৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰৰ বাবেই বন্ধ কৰি দিছিল ফেৰী সেৱা, যাৰ বাবে বহু অসুবিধাৰ সন্মুখীন হৈছিল যাত্ৰীসকল। ভয়ংকৰ বানৰ কবলত এতিয়া ৰাজ্য। আৰু শেহতীয়া প্ৰলয়ংকাৰী বানে পিছুৱাই নিলে বোকাখাতৰ বংফল তথা ইয়াৰ গ্ৰাম্য অৰ্থনীতি। চকুৰ সন্মুখতে উটুৱাই লৈ গ'ল এহাল বলত গৰু। শেহতীয়া প্ৰলয়ংকাৰী বানে পিছুৱাই নিলে বোকাখাতৰ বংকুৱাল তথা ইয়াৰ গ্ৰাম্য অৰ্থনীতি। মথাউৰি বাট পথেই নহয়, পিছুৱাই নিলে কৃষিপথাৰ, ভঁৰাল, পশুধন, বেপাৰ বাণিজ্য আৰু বিদ্যালয়ৰ কাম কাজ। ইয়াৰ মাজতে কৃষকৰ বুকুৰ কুটুম এহাল বলত গৰু চকুৰ পচাৰতে ছিগা মথাউৰিৰ ঢলপানীয়ে উটুৱাই নিয়াৰ তথ্যও পোহৰলৈ আহিছে। প্ৰাপ্ত তথ্য অনুসৰি বংকুৱাল ঐজানপাৰ 3 নং ৱাৰ্ডৰ বাসিন্দা বগাৰাম ডাৱৰৰ ইতিমধ্যে এহাল বলত গৰু বানে উটুৱাই ঘৰখনক সৰ্বস্বান্ত কৰি থৈছে। লগতে উটুৱাই নিয়ে এটা 2 বছৰীয়া সাঁচুতীয়া ধানৰ ভঁৰাল। এই সন্দৰ্ভত উক্ত বানাক্ৰান্ত পৰিয়ালটিয়ে বানসাহাৰ্য নীতি অনুসৰি ক্ষতিপূৰণৰ দাবীৰে বোকাখাত চক্ৰ বিষয়াৰ কাৰ্যালয়ত উপস্থিত হৈ স্মাৰক পত্ৰ প্ৰদান কৰে। লগত সহযোগিতা আগবঢ়াই জীপাল কৃষক শ্ৰমিক সংঘৰ প্ৰতিনিধিবৰ্গই। বৰ দুৰ্ভাগ্যজনক এটা ঘটনা। বোকাখাতৰ বংকোৱালৰ যিটো মথাউৰি কাণ্ড হৈ গ'ল, এই ঘটনাত আমি বহু দিশহাৰা হৈছোঁ। বহু পৰিয়াল কেনেকৈ আক্ৰান্ত হৈছে তাৰ কোনো ভাষাৰে বুজাই ক'ব নোৱাৰা এটা পৰিস্থিতি। তেনেস্থলতে খেতিয়ক এটা পৰিয়াল, মই এটা মাত্ৰ পৰিয়ালৰ উদাহৰণ দিব খুজিছোঁ এই মুহূৰ্তত, যে সেই পৰিয়ালটোৰ এটা বলধ এহাল, হালোৱা গৰু এহাল, কেনেকৈ চকুৰ পলকতে মানে বানে ধুৱাই লৈ গুচি গ'ল।
এই পরিয়ালটো আক্রান্ত হওয়ার আমি এটা ক্ষতিপূরণের দাবিত আমি জীপাল কৃষক শ্রমিক সংঘয় পরিয়ালটো সহযোগ করব খুঁজিছো, যাতে এস ডি আর এফর ম্যানুয়াল অনুসরি বান সাহায্যর নীতি অনুসরি যেটো এটা গরু মরলে যে 30,000, এহাল গরু মরলে যে 60,000, এটলিস্ট এই পরিয়ালটি অন্তত বিহরা বজারের এহাল দমরা গরু নিয়ে শিকায় বুঝায় আকু যাতে পরবর্তী সময়ের কঁকাল টঙাব পারে। আর সেই একটা পরিয়ালে আকু ভঁড়ালর ধান 300 ডাঙরি চকুর পলকতে, আপনাদের ফুটেজটো নিশ্চয় দেখিছে, ভিডিও দেখিছে, সেটা উঠুয়া লিয়ে গুছি গেছে। এইটো এটা মাত্র একটা পরিয়ালের উদাহরণ, তেনেকা বহু পরিয়াল আক্রান্ত হয়েছে। আমি এইবর পোহরলে জনতার মাজলে আপনাদের মাধ্যমে লই আহি আছো। আমি প্রথমটো পরিয়াল প্রথম ক্ষতিপূরণের অংশীদার হোক এই কথাটোর দাবিতে আমি জীপাল কৃষক শ্রমিক সংঘয় আজি চক্র বিষয়ক কার্যালয়ে আমি উপস্থিত হয়েছি। নুমলিগড়ের অমল টাওয়ারের রিপোর্ট, এনি ভারত 24। এগারী রোগীর মৃত্যুর কারণ হয়ে পড়ল এটা বনরিয়া হাতি। তিনিচুকীয়া জেলার পেঙেরি ডিগবৈ সংযোগী পথর পেঙেরি সংরক্ষিত বনাঞ্চলের মাঝভাগত এটা প্রকাণ্ড বনরিয়া হাতি আগুচি ধরলে এখন এম্বুলেন্স। প্রায় এঘন্টা সময় এম্বুলেন্স রয়ে থাকবল হওয়াত এম্বুলেন্স থাকা রোগীগুলো সময়মতে নাপালেগ চিকিৎসালয়, যার ফলত এম্বুলেন্স থাকা বিষ্ণু বখ নামের রোগীজন চিকিৎসালয় পড়াগতেই মৃত্যু হয়। এগারী রোগীর মৃত্যুর কারণ হয়ে পড়ল এটা বনরিয়া হাতি। তিনিচুকীয়া জেলার পেঙেরি ডিগবৈ সংযোগী পথর পেঙেরি সংরক্ষিত বনাঞ্চলের মাঝভাগত এটা প্রকাণ্ড বনরিয়া হাতিয়ে আগুচি ধরলে এখন এম্বুলেন্স। প্রায় এঘন্টা সময় এম্বুলেন্স রয়ে থাকবল হওয়াত এম্বুলেন্স থাকা রোগীগুলো সময়মতে নাপালেগ চিকিৎসালয়, যার ফলত এম্বুলেন্স থাকা বিষ্ণু বস নামের রোগীজনের চিকিৎসালয় পোৱাৰ আগতেই মৃত্যু হয়। যুব সমাজকর্মী সুভাষ তামাঙে নিজের এম্বুলেন্স লৈ গৈ আছিল রোগীজনক। হয় স্যারে, 9 বজাত পেঙে চালিপা মোলে ফোন আহে যে আপনি সোনকালে আহক, রোগী এগারী আছে চিকিৎসালয় নিব লাগে। আমি ততাতয়কে আহোঁ আর রোগীগারী চাও যে পেটটো ফুলি আছে, আর লগে আমি মেডিকেল নিয়ে ব্যবস্থা করো। পেঙে চারিআলিত পার হয়ে পেঙে রিজার্ভত জঙ্গলত আমার হাতিয়ে কমেও এঘন্টা আমার রখাই দিয়ে, আর তাদের আমার বহুতখিনি সময় নষ্ট হয়। আকো আমি তারপর ঘুরি আহি মার্কেটা হয়ে আপনার তিনচুকিয়া আর সি আগরত আমি রোগীগীক নিউ, তাত নিয়ার পিছত খন্তেক সময় পিছতে রোগীগীক আর সি আগর হসপিটালের ডক্টর সকলে কয় যে মৃত বলে ঘোষণা করে। ডুমডুমার পৰা ৰঞ্জিত ছত্ৰী ৰিপোর্ট, এনি ভাৰত 24। আহিছো পৰৱৰ্তী বাতৰিলৈ। খাৰুপিটিৰ হিন্দুস্তান তেল ডিপুত হুলস্থুলীয়া পৰিৱেশ। গ্ৰাহকক ৰামঠগন তেল ডিপু কৰ্তৃপক্ষৰ গ্ৰাহকক পৰিমাণতকৈ তেল কম দিয়াৰ এই পৰিস্থিতি চাওক এই প্ৰতিবেদনত। খাৰুপিটিয়াত বাইক বা বাহনত তেল ভৰাওঁতে সাৱধান। দৰঙৰ খাৰুপেটীয়া নগৰস্থিত হিন্দুস্তান তেল ডিপুত হুলস্থুলীয়া পৰিৱেশ। এজন গ্ৰাহকক পৰিমাণতকৈ তেল কম দিয়াৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখ্য যে বৃহস্পতিবাৰে সন্ধিয়া গ্ৰাহক এজনে 510 টকাৰ তেল ভৰাই যদিও বাইকত তেলৰ চিহ্নত তেল কম দেখুওৱাত ডিপু কৰ্তৃপক্ষক অৱগত কৰে গ্ৰাহকজনে। পিছত তেল পৰীক্ষা কৰাত ওলাই পৰে আচল ৰহস্য। 510 টকাৰ বিপৰীতে 310 টকাহে তেল দিছে ডিপুৰ কৰ্মচাৰীয়ে। এই খবৰ বিয়পি পৰাৰ লগে লগে শতাধিক গ্ৰাহক জমা হয় আৰু সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশৰ। গ্ৰাহকক ৰামঠগন দিয়া তেল ডিপুখনৰ বিৰুদ্ধে খাৰুপেটীয়া আৰক্ষী থানা আৰু ছাপ্লায়াৰ বিষয়াক লিখিত অভিযোগ দাখিল কৰে ভুক্তভোগী গ্ৰাহকজনে। ইফালে তেল কম দিয়াৰ অভিযোগ স্বীকাৰ কৰিছে ডিপু কৰ্তৃপক্ষই। অভিযোগ মতে পূৰ্বৰ পৰাই উক্ত তেল ডিপুখনে গ্ৰাহকক ৰামঠগন দি প্ৰবঞ্চনা কৰি আহিছে। যদিও তেল ডিপুৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগীয় কৰ্তৃপক্ষই। মোৰ নাম বিশ্বজিৎ দেৱনাথ। তাৰমানে আমাৰ ষ্টাফে ইফালে মানে 510 টকা এজন গাঁৱৰ তেল নিছে, সিহঁতৰ চন্দ হৈছে যে তেলটো ফুটি উঠা নাই। তো মই তো ভিতর থাকো, মই তেতিয়া ভাত খাই আইছো। আর পিছত মই কলো কি হল, কইছে আছে যে 510 টাকা তেল লৈছো, মোর ফুটি উঠা নাই। মই কলো ফুটি উঠবো পারে না উঠবো পারে, তেলটো ঢাকাই চালো,
চাই চালো মোরও অল্পমান কেরম লাগি আছে, অল্প কম কম ভাবি আছো। মানে বোলো তাদের বাইকটা সাইড করা, মানে তেলটু উলাই দো। তো মানে কি কলো তাক মাতিল, মাতি কেন সি কলকে মোট মানুষই আছে, আমি ঠিক আছে তেল পিছত উলাম, পিছত উলাম, ইহার পিছত মানে তেল উলালো, উলাই কেন চালো 100 টাকার তেল কম আছে। তারপর মানে চালো কম্পিউটার, কম্পিউটার আগত চাইছো 510 টাকা কি পয়সা উঠা আছে। তার মানে কি করেছে সি তেলটু কেন করেছে, যে আপনার বাইকত 100 টাকার তেল চাইছে, আপনার বাইকক 100 টাকার তেল দিছে, দিয়ার পিছত কি নেক্সট ডিপুত নেক্সট যোনে 510 টাকা চাইছে তাতে তেল মারি দিছে ডাইরেক্ট। তারমানে 100 টাকাটো সি তাতে মারি দিছে, মারি দিয়ার পিছত এই 510 টাকা করে দিছে, কিন্তু তেল গেছে 410 টাকা, 100 টাকা সি মারি দিল। মানে তো ক্যাশ মিলালো, ক্যাশ মিলালতে তার একরেট ক্যাশ 100 টাকা, সি কি করেছে এটা সিও গম পাব, যোনটো স্টাফ লেডিজ স্টাফটো আছে সি গম পাব, তাক সুধিলো মই উদার পিছত এতিয়া সি গম পাব এতিয়া কি করেছে। হ্যাঁ হ্যাঁ কম যাওয়া তো সচা, মই মই এটা মানিছো, কি কারণ মই নিজে নিজে উলাইছো, নিজে লাইছো না না, মই 5 লিটার মন 5 লিটার গেলনত উলাইছো, মানে 100 টাকার মতন কম আছে, অলপ 19-20 হবো পারে, কিন্তু 100 টাকার তেল কম আছে, মানে 1 লিটার তেল কম আছে। দুজন নয় এজনই আইসিল, এজন 510 টাকা তেল লইছো, মানে তেল মারি দিলে পিছে আমি চাবিটো অন করেছো, অন করার পিছত 1 কোটি দেখাইছে, মই কইছো 1 কোটি কেউ দেখাল, এইটো 4 কোটি হব লাগে, পিছে কৈছে যে অলপ সময়ত পিছত উঠি যাব, অলপ ঘুরাই দিয়ে হা, মানে ঘুরিলো পিছে ওই 1 কোটি থাকিল, পিছে মোৰ সন্দেহ হৈ গ'ল, পিছে তেল আনলোডিং কৰি দিলোঁ, পিছে 3.5 কিলো হৈছে তেল। তাৰপিছত কি হ'ল, এতিয়া মানুহ আহিল, মা আমি ঘৰত ফোন কৰিলোঁ, ফোন ঘৰত ফোন কৰি মানুহ লৈ আহিলোঁ। হ্যাঁ তেওঁলোকে মানে কৈছে যে তেল মাৰি দিছোঁ, ঠিকে মাৰি দিছোঁ, কোনো অসুবিধা নাই, অলপ পিছতে উঠি যাব। আমাক পিছে মই কলোঁ যে গাড়ীত থৈ গ'লোঁ, থৈ কিনে মই এইপিনে ঘূৰি আহিলোঁ, ঘূৰি অহাৰ পিছত চাবি অন কৰি দিওঁ, আগৰ নিচিনাই নাই যোৱা নাই। আৰু বেলেগ দিনাও মই তেল ভৰাইছিলোঁ 400 টকা, সেইদিনাও মানে আমাৰ সন্দেহ হৈছিল, সেইদিনাও জোখা নাই, আমি আজি আজি 510 টকা দিছে, 3.5 কিলো দিছে, 3.5 কিলো 5 কিলো 22 গ্রাম 3.5 কিলো হ্যাঁ জানাইছো, মালিক আহিছে। খাৰুপেটিয়াৰ পৰা খৈবৰ মণ্ডলৰ ৰিপৰ্ট, এনি ভাৰত 24। বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে ল'ব বিচাৰিছোঁ চমু বাণিজ্যিক বিৰতি। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে, অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব, আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে, সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক, থেংক ইউ ভেৰি মাছ, লাভ ইউ। ৰ'ব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে, এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহোৱাটো যে এটা অপৰাধ আপুনি জানেনে। অপৰাধ কেনেকৈ, মোৰ ছোৱালী মোৰ কথা, তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স, তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ, আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ, এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব। বিৰতিৰ পিছত পুনৰ উভতি আহিছো বাতৰিৰ মাজলৈ।
চিপাজাৰত কিছু পরিমাণে হ্রাস পাইছে বানৰ প্রকোপ। জটিল অবস্থাৰ সৃষ্টি হৈছে চিপাজাৰৰ চৰ্চাপুৰি অঞ্চলত বাস কৰা লোকসকলৰ মাজত। চাওক চিপাজাৰৰ পৰা আসলামউদ্দিন আহমেদৰ এই প্ৰতিবেদন। বান পরিস্থিতি সামান্য হাম কাটিছে যদিও এতিয়াও দুখ দুর্দশা আঁতৰা নাই। চিপাজাৰ সমষ্টিৰ অন্তৰ্গত চৰচাপুৰি অঞ্চলৰ এই সকল লোকৰ আমি পোনপটীয়াভাৱে সেই দৃশ্যাংশ দেখুৱাই আছোঁ। এইসকল লোক হৈছে চিপাজাৰ সমষ্টিৰ অন্তৰ্গত 2 নং ঘাটৰ দৃশ্য। ইয়াত এইসকল লোকে এইদৰে হাত নাৱেৰে তেওঁলোকে নিজৰ বয় বস্তু লৈ অন্য ঠাইলৈ গমন কৰিছে। আমি তেওঁৰ লগত পোনে পোনে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। বাইদেউ, আপোনালোকৰ কেনেকুৱা সমস্যাখিনি কৈ দিয়ক। একদম খারাপ, আমার বাও নাই, বুড়াও নাই, ঢুকাই গেছে, কোন কি দিব। খোয়া লওয়া বিলাক কেনেকুৱা? খোৱা লওয়া হলে তো হেনেকাই চাউল নিগাইছো, চাউল নিব লাগবো। পানি কিমান খাই আছো? পানি বহুত কিমান লৈছে পানি? পানি ঘর সুতাল তুটি যায়, ঘর এনেকা যাই আছে, একদম খারাপ। হয়, নিশ্চিতভাৱে এইসকল লোকে এতিয়া পানীৰ তলত থাকিবলগীয়া হৈছে আৰু তেওঁলোকৰ দুখ দুৰ্দশা এতিয়ালৈকে আদৰা নাই। আৰু এগৰাকী লোক আছে, আমি তেওঁৰ লগতো কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। দাদা, আপোনালোকৰ ঘৰৰ পৰিৱেশবিলাক কওকচোন, কেনেকুৱা কি হৈছে আপোনালোকৰ? আমাৰ ঘৰত মানে ফলৰ পানী উঠি গৈছে, এটা ওখ ভিটি আছে, তাত আমি গৰুকে ৰাখিছোঁ আৰু টিঙৰ চৌকা বনাই মানে ভাত ৰান্ধি খাইছোঁ। তাকো এইকেইদিন খেতা আছিল বৰষুণ, আকৌ গেছৰ সুবিধা নাই, লাইনৰ সুবিধা নাই, আন্ধাৰ মন্ধাৰে আছে, তেনে খাই লৈ পেলাই জীয়াই আছোঁ। গতিকে গৰুকে তেনেকে ৰাখি আছোঁ। আমাৰ এতিয়া বৰ্তমান পানী হোৱাৰ কাৰণে অলপমান আমাৰ মানে অলপ শান্তি হৈছে, ঘৰ দুৱাৰ চাফা কৰি আছে, কিবা কৰি আছে। এতিয়ালৈ আমি খোৱাৰ ব্যৱস্থা কৰিব পৰা নাই আৰু এইখিনিয়ে কথা আৰু মোৰ। চৰকাৰীভাৱে কিবা সাহাৰ্য? চৰকাৰীভাৱে একো সাহাৰ্য পোৱা নাই, খালি গৰুৰে অলপমান আজি ৰাতি অলপমান গোদা আহিছে, তো ভগোৱা নাই। আৰু গৰু মানে কলগছ চাছ কিবা কিবি কাটি কুটি খুৱাই আছোঁ আৰু, এনেকে চলি আছো। হয়, এওঁলোকৰ পশুধনৰ অভাৱ হৈছে আৰু আমি অন্য এগৰাকী লোকৰ লগত আমি কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। দাদা, আপোনালোকৰ পশু খাদ্যৰ অভাৱ হৈছে আৰু বানপীড়িতসকলে এতিয়া আপোনালোকক কেনেকুৱাকৈ অৱস্থাত আছে? বান মানে অকণমান খাম কাটিছে আজিৰ পৰা, এই আজি 3-4 দিন বহুত অসুবিধাত আছে মানুহখিনি। কিছুমানৰ না নাই, বহুত মানে কলৰ ভেল চেল বনাই এনেকে চলি আছে, বহুত কষ্ট হৈছে। আৰু পানীটো এক ৰাতিৰ ভিতৰত মানে যথেষ্ট পানী সোমাই গৈছে, সোমাই বস্তু বাহিনী কিছুমান টানবাই পৰা নাই মানুহবিলাকে, তাৰমানে তেনেকুৱা তাৰমানে কম টাইমত ইমান পানী মোটামুটি আমি দেখাই নাই, একদম কম টাইমত পানী ভৰ্তি হৈ গৈছে, তাৰমানে ব্ৰহ্মপুত্ৰ পানীটো সোমাই গৈছে। যোৱাকালি বান পৰিদৰ্শন কৰিবৰ কাৰণে বিধায়ক আহিছিল আৰু পৰ্যাপ্ত পৰিমাণে আপোনালোকক সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিম বুলি আশ্বাস দিছিল, আপোনালোকে সাহাৰ্য পাইছেনে? নাই, বৰ্তমান আমি কোনো চৰকাৰী সাহাৰ্য পোৱা নাই। এই ঠাইখিনিৰ নামটো কৈ দিয়ক, 2 নং ঘাটৰাগ। হয়, নিশ্চিতভাৱে ক'বলৈ গ'লে এই তেওঁলোকে এতিয়ালৈকে বৰ্তমান চৰকাৰীভাৱে কোনো ধৰণৰ সাহাৰ্য পোৱা নাই বুলি আমাৰ আগত অৱগত কৰিছে। আৰু চিপাজাৰ সমষ্টিত এনেদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত বানত বিধ্বস্ত লোকসকলে এনেদৰে হাৰাশাস্তি হোৱাৰ পৰিলক্ষিত হৈছে। সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ ভূমি বেদখল সন্দৰ্ভত শুনানি গ্ৰহণ। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত শুনানি গ্ৰহণ। ৰাজ্যৰ বন বিভাগৰ কৰ্মকাণ্ডক লৈ এতিয়া ক্ষুব্ধ হৈ পৰিছে ন্যায়াধীকৰণ। চাওঁহক এই সন্দৰ্ভত এক প্ৰতিবেদন। সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ ভূমি বেদখল সন্দৰ্ভত শুনানি গ্ৰহণ। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত শুনানি গ্ৰহণ। ৰাজ্যৰ বন বিভাগৰ কৰ্মকাণ্ডক লৈ ক্ষুব্ধ ন্যায়াধীকৰণ। অসমৰ শোণিতপুৰ জিলাৰ সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ বনভূমি বেদখলকাৰীৰ কবলত পৰাৰ সন্দৰ্ভত কালি ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত শুনানি গ্ৰহণ। অভয়াৰণ্যখনৰ ভিতৰত চাহ বাগিচাৰ স্কুল, পথ, ভোটগ্ৰহণ কেন্দ্ৰ আদি নিৰ্মাণৰ বিষয়টোক লৈ ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণত শুনানি গ্ৰহণ। শুনানি গ্ৰহণৰ সময়ত উপস্থিত আছিল ন্যায়াধীশ বি অমিত স্থলিকাৰ, বিশেষজ্ঞ সদস্য অৰুণ কুমাৰ বাৰ্মা, অসম চৰকাৰৰ প্ৰধান মুখ্য বন সংৰক্ষকৰ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা মালালিকা ৰয়টে আৰু অভিযোগকাৰী তথা RTI কৰ্মী দিলীপ নাথ। অসম চৰকাৰৰ বিয়াগুম বন বিভাগক কখৈক্ষণা শুনালে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে। অভিযোগকাৰী তথা RTI কৰ্মী দিলীপ নাথে সদৰি কৰা অনুসৰি শুনানিকালত ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ ন্যায়াধীশগৰাকীয়ে 220 বৰ্গ কিলোমিটাৰ বনভূমিৰে আগুৰি থকা সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যখনৰ ভিতৰত 33খন বিদ্যালয়, 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পকীপথ নিৰ্মাণ, চাহ বাগিচা, সুলভ মূল্যৰ দোকান, ভোটগ্ৰহণ কেন্দ্ৰ নিৰ্মাণ হোৱাৰ সময়ত ৰাজ্যৰ লগতে জিলাখনৰ বন বিভাগে সেই সময়ত কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে বুলি প্ৰশ্ন তোলে। কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰা কোটি কোটি টকা পুঁজি ৰাজ্যৰ বন বিভাগে কত ব্যৱহাৰ কৰিলে সেই সন্দৰ্ভতো প্ৰশ্ন তোলে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ ন্যায়াধীশগৰাকীয়ে।
যদি সরকারি ধন সদ্ব্যবহার রাজ্যের বন বিভাগে প্রকৃতার্থত করেছে, তেতিয়াহলে সোনাই রূপে বন্যপ্রাণী অভয়ারণ্যখনের ভিতর চাহ বাগিচা কেনেকৈ স্থাপন হল বলে আন এক প্রশ্ন তোলে। রাষ্ট্রীয় সেউজ ন্যায়াধীকরণের ন্যায়াধীশ বি অমিত স্থলেকার আর বিশেষজ্ঞ সদস্য অরুণ কুমার বর্মায় রাজ্য সরকার বন বিভাগে জমা দিয়া নথিপত্র সমূহ চার বিপরীতে অনাগত দিনত কি পদক্ষেপ গ্রহণ করব এই সন্দর্ভত সঠিক উত্তর বিচারিছে। এসপ্তাহৰ ভিতৰত অসম চৰকাৰৰ প্ৰধান মুখ্য বন সংৰক্ষক আৰু পশ্চিম শোণিতপুৰ বন প্ৰাধিকাৰী কাৰ্যালয়ে বনভূমি বেদখলমুক্ত কৰাৰ কি পদক্ষেপ গ্ৰহণ কৰিব তাৰ উত্তৰ বিচাৰিছে। সোণাই ৰূপে বন্যপ্ৰাণী অভয়াৰণ্য আৰু চাৰিটোৰ সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখলমুক্ত নোহোৱাৰ অভিযোগ প্ৰায় উত্থাপন হৈ আহিছে, যাৰ পৰিণতিত 220 কিলোমিটাৰ এলেকা আগুৰি থকা সোণাই ৰূপে বন্যপ্ৰাণী অভয়াৰণ্যৰ প্ৰায় 80 বর্গ কিলোমিটার ভূমিহে বেদখলমুক্ত হৈ আছে। জেলার সোণাৰীপ অভয়ারণ্য তথা চাৰিডোৱা সংরক্ষিত বনাঞ্চল অবৈধ বেদখলকারী বসবাস করার কারণে জেলাখনত সবাতোকৈ বেছি হাতী আৰু মানুহৰ সংঘাত অসমৰ ভিতৰত বেছি হয়, যাৰ পৰিণতিত সাধাৰণ ৰাইজো মৃত্যু হৈছে আৰু বনৰীয়া হাতীও মৃত্যু হৈছে। এই গোটেই ঘটনাটোক লৈ পেলাই অসম চৰকাৰক অভিযোগ দাখিল কৰাৰ পিছতো অসম চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰাকে শেষ মুহূৰ্তত মই মাননীয় সেউজ ন্যায়াধীকৰণত এক গোচৰ তৰিলোঁ। অতি দুৰ্ভাগ্যজনক আৰু অতি লজ্জাৰ বিষয় যে অসম চৰকাৰৰ হৈ অসম চৰকাৰতে মই বহুত দাখিল কৰাৰ পিছতো কিন্তু অসম চৰকাৰে এখন বনাঞ্চল ৰক্ষা কৰাৰ ক্ষেত্ৰত কোনো এটা বিভাগে কোনো এখন চৰকাৰে গুৰুত্ব প্ৰদান নকৰিলে। শেষ মুহূৰ্তত মই গোটেই বনাঞ্চলখন ৰক্ষা কৰাৰ কাৰণে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে সেউজ ন্যায়াধীকৰণত এক গোচৰ তৰিছিলোঁ। যোৱাকালি এক শুনানি হৈ গ'ল। সেউজ ন্যায়াধীকৰণে কঠোৰ ভাষাৰে অসম চৰকাৰ তথা বন বিভাগৰ প্ৰধান মুখ্য বন সংৰক্ষক সকলোকে কঠোৰ ভাষাৰে সমালোচনা কৰি কৈছে যে এসপ্তাহৰ ভিতৰত মোক প্ৰতিবেদন দাখিল কৰিব লাগিব যে অভয়াৰণ্যখনৰ ভিতৰত কেনেকৈ আমি প্লেণ্টেশ্যন নাৰ্চাৰী কৰিবলৈ দিয়াৰ পিছত অভয়াৰণ্যখনৰ ভিতৰত বিদ্যালয় গৃহ বজাৰ হাট পকীপথ নিৰ্মাণ কৰিলে। এসপ্তাহৰ ভিতৰত সময় দিছে, এসপ্তাহৰ ভিতৰত মাননীয় আদালতত এফিডেভিট দাখিল কৰিব লাগিব, লগতে কি কি ব্যৱস্থা গ্ৰহণ কৰিছে, গোটেই ব্যৱস্থা গ্ৰহণ কৰাৰ ক্ষেত্ৰত অৰ্থাৎ বেদখলকাৰীসকলক উচ্ছেদৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে এসপ্তাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ দিছে। ৰাজ্য চৰকাৰে সোণাই ৰূপে বন্যপ্ৰাণী অভয়াৰণ্য আৰু চাৰিটোৰ সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখলমুক্ত কৰাৰ বিপৰীতে 2012 চনত সুলভ মূল্যৰ দোকান বন আইন উলংঘা কৰি বেদখলকাৰীক ভূমি পট্টা প্ৰদান কৰি অহাৰো অভিযোগ তুলিছে দিলীপ নাথে। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। জলমুক্ত ধুবুৰী চহৰ, পানীৰ তলত ধুবুৰী চহৰৰ এনএছ ৰোড, চাওক সাংবাদিক অপিয়ল হকৰি প্ৰতিবেদন। জলমগ্ন হৈ আছে ইয়াৰ ধুবুৰী চহৰৰ যিটো দৃশ্য, অৰ্থাৎ এই বাননী পানীয়ে একেবাৰে ধুবুৰী চহৰখন ঘূৰাই পেলাইছে দেখা গৈছে। এই ধুবুৰী চহৰৰ মাজমজিয়া যিটো দৃশ্য একেবাৰে মাজমজিয়া নভঙাৰ পৰা বৰ অসুবিধাৰ সন্মুখীন হৈছে। ইয়াৰ স্থানীয় ৰাইজ ইয়াত আছে, তেখেতৰ পৰা আমি দুই এষাৰ কথা জানিব বিচাৰিম। চারদিকে জল, মানে কোনো সবজি পাওয়া যায় না, কোনো ই পাওয়া যায় না, সব দোকানপাট সব বন্ধ। আমি দেখতে পাচ্ছি সব দোকানপাট বন্ধ। পানি মানে পানি যেনেকৈ চাৰিওফালে পানী হৈছে, আচলতে ড্ৰেইনবিলাক উঠা কৰিব লাগে, ৰাস্তাবিলাক উঠা কৰিব লাগে, ড্ৰেইনবিলাক ঠিক জাম হৈ আছে, উঠা কৰা নাই। এইবিলাক ভাল কৰি মানে চব্জি বস্তু দিব লাগে কৰ্তৃপক্ষক। আৰু বানপানী চাৰিওফালে হৈছে, বানপানীৰ কাৰণে মানে চব্জি বজাৰ বজাৰবিলাক বন্ধ হৈ গৈছে। মানুহৰ অলপ দেখা পাইছে যে চব্জি মাৰ্কেটখন একেবাৰে আকৌ পানীৰ ওপৰত পানীত ডুব গৈ আছে। হয়, সেইটো পানীত ডুবি গৈছে আৰু ইয়াৰ কাৰণে আজি চব্জিৰো দাম বৃদ্ধি হৈ গৈছে। আজিকালি পানী
সবজি বাজার পানি ডুবি গেছে, কি কব, সবজি পাইছে নে নাই? আজি সবজি পাইছে, সবজি কি দাম? Please take some steps to recover it. Thank you. চারিওফালে কেবল পানি আর পানি, পানির ভরি পড়ছে ধুবড়ী চহরের মাঝমজিয়া, চারিওফালে ডুবি গেছে, সবজি মার্কেট সবজি মার্কেট পানি হয়েছে, সেই কারণে ধুবড়ী চহর চহরের মানুষের বহু অসুবিধার সম্মুখীন হয়েছে। দেখা গেছে চারিওফালে পানি, কেবল পানি হয়। আজি ধুবড়ী চহর পানির কারণে সরকারে কি ব্যবস্থা গ্রহণ করে, এই রাইজর ধুবড়ী চহর রাইজর বাবু সরকারে কি ব্যবস্থা গ্রহণ করে, তাকেই আর স্থানীয় রাইজে এই চ্যানেলের জড়িয়ে অবগত করি। কামধেনু গুহালার কুকৃতি উদঙাইছিল এনি ভারত 24-এ। এবার আন এক কুকৃতি পোহরলে আহিছে। গুহালাখনত ড্রাগসর পয়ুফর পরিলক্ষিত হওয়ার গুরুতর অভিযোগ, চাওক এই প্রতিবেদন। এইবার আন এক কুকৃতি পোহরলে আহিছে। গুহালাখনত ড্রাগসর পয়ুভর পরিলক্ষিত হয়। নগাঁও জেলার বরঘাটর কামধেনু এন্টারপ্রাইজ গোশালার মালিক ফরিদুল ইসলামর দুর্নীতির বাতৰি হবিস্তারে প্রকাশ করেছিল এনি ভারত 24-এ। গোশালার কুকৃতি ওদঙাই দিয়ার পাছতে রুজু হয়েছিল গোচর, কিন্তু প্রায় তিনিটা মাহ পার হল যদিও ফরিদুল ইসলামক গ্রেপ্তার নকরিলে আরক্ষী, কারণ মন্ত্রী বিধায়কর ঘনিষ্ঠ বলে দম্ভালি মারি থাকে ফরিদুল ইসলামে। কেবল ইমানেই নহয়, আরক্ষীরে গোপন মেটিয়ালি আছে বলে অভিযোগ উত্থাপন হয়েছিল। তেনে এটি সময়তে পুনের আনেক ভয়ঙ্কর অভিযোগ উত্থাপন হয়েছে। এক অসমর্থিত সূত্র অনুসরি গুহালাখনত ড্রাগসর পয়ুভর পরিলক্ষিত হয়। ড্রাগস আসক্ত সুরক্ষা দিয়ে কামধেনু গুহালাক। বরঘাট বেঙেনাটির কামধেনু গুহালায় গরু খাদ্য যোগান নধরার অভিযোগ দীর্ঘদিনিয়া। গোশালাত থকা গোধনক খাদ্য নিদিয়াত লেৰেলা চেপেটা পৰা অৱস্থাত দেখা গৈছিল গোধনক। মুকলি আকাশৰ তলত বন্দী কৰি ৰখা হয় গোধনক। ইমানেই নহয়, গোধন কলা বজাৰত বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ উপৰি ফৰিদুল ইছলামে গৰুৰ সংখ্যা বেছি দেখুৱাই চৰকাৰৰ ঘৰৰ পৰা টকা উলিয়াই পকেট গৰম কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। এই ক্ষেত্ৰত ফৰিদুলৰ হুৱে বাবে থাকে এদল ড্ৰাগছ আসক্ত। এই দলটোৱে নজৰ ৰাখে গোশালাখনত, প্ৰয়োজনৰ সুৰক্ষা কৰ্মীৰ দৰে কাম কৰে গোশালা আৰু গোশালাৰ মালিক ফৰিদুল ইছলামৰ লগত। অভিযোগ, দলটিয়ে ভয় ভাবুকিৰে গোশালাখনৰ কুকৃতি লুকুৱাই ৰাখিব বিচাৰে। বৰঘাট উপ আৰক্ষী চকীয়ে ফৰিদুলক সহায় কৰাৰ অভিযোগ। কামধেনু গোশালাৰ বিৰুদ্ধে 354/24 নম্বৰত ৰুজু হৈছিল গোচৰ, যদিও বৰঘাট উপ আৰক্ষী চকীয়ে ফৰিদুলক গ্ৰেপ্তাৰ নকৰিলে। মন্ত্ৰীৰ ঘনিষ্ঠ বুলি দাবী কৰা ফৰিদুলক গ্ৰেপ্তাৰ নকৰাত পুনৰ অনিয়ম সংঘটিত কৰাৰ অভিযোগ উঠিছে। প্ৰশ্ন হয়, ফৰিদুল বাহিনীক গ্ৰেপ্তাৰ নাইবা সোধপোছ কৰিবলৈ কেতিয়া সাহস কৰিব নগাঁও আৰক্ষীয়ে? ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। আজিলৈ পোৱাৰ খবৰত ইমানেই। আগলৈ ঠিক বাবতীৰ বাবে চাই থাকিব এনি ভাৰত 24।